গুরুত্বপূর্ণ খবর দিব বিচাৰিছো গুজৰাটৰ সেই ভয়ংকৰ দলং দুৰ্ঘটনা 48 ঘণ্টা উকলিক কিন্তু 48 ঘণ্টা উকলি যোৱাৰ পাছতো এতিয়াও ব্যৱস্থা গ্ৰহণ কৰা নহল দলং নিৰ্মাণকাৰী কোম্পানীৰ বিৰুদ্ধে 48 ঘণ্টা উকলিক কিন্তু কোম্পানীৰ বিৰুদ্ধে গুছৰ ৰুজু নহল অথবা গুজৰাট পৌৰসভাৰ বিৰুদ্ধে গুছৰ ৰুজু কৰা নহল মুৰব্বীজি পৌৰসভা আছিল সেই পৌৰসভাৰ বিৰুদ্ধে গুছৰ ৰুজু কৰা নহল এটা কোম্পানী আমি ইতিমধ্যে উল্লেখ কৰিছো অৰেভা নামৰ এটা কোম্পানীয়ে এই দলং নিৰ্মাণ কৰিছিল আৰু সেই অৰেভা নামৰ কোম্পানীটোৰ বিৰুদ্ধে 48 ঘণ্টা উকলি যোৱাৰ পাছতো কোনো ব্যৱস্থাই গ্ৰহণ কৰা নহল যাৰ বাবে এটা প্ৰশ্ন উত্থাপন হৈছে যে গুজৰাটৰ বিজেপি চৰকাৰে এই অৰেভা নামৰ কোম্পানীটোক ৰক্ষণাবেক্ষণ দিছে নেকি এতিয়াও এই প্ৰশ্নৰ উত্তৰ নাই গুজৰাটৰ বিজেপি চৰকাৰৰ হাতত মৌন হৈ আছে গুজৰাটৰ মুখ্যমন্ত্ৰী অথবা মন্ত্ৰী কিহৰ বাবে এই কোম্পানীৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰা নাই তাক লৈ এটা প্ৰশ্নৰ অৱতাৰ অনা হৈছে আৰু সেই খবৰ এই মুহূৰ্তত টাইমেটৰ দৰ্শকসকলৰ বাবে লৈ আহিছো ভয়ংকৰ দলং দুৰ্ঘটনা 48 ঘণ্টা উকলি গ'ল 48 ঘণ্টা উকলিল এই দলং দুৰ্ঘটনা কিন্তু তাৰ পাছতো এই দলং নিৰ্মাণৰ লগত জড়িত কোম্পানীৰ বিৰুদ্ধে ৰুজু নহল গুছৰ এফআইআৰত নাম নাই পৌর নিগম কর্তৃপক্ষ অথবা কোম্পানী হারি যাব নাকি দলং নির্মাণ জড়িত কোম্পানি অরেভা গ্রুপ অরেভা গ্রুপ নামৰ এই কোম্পানিটোৱে দলং নির্মাণ কৰিছে এই প্ৰশ্নৰ উত্তৰ নাই এতিয়া গুজৰাটৰ বিজেপি চৰকাৰৰ হাতত এতিয়াও মৌন হৈ আছে মন্ত্ৰী অথবা মুখ্যমন্ত্ৰী মুখ্যমন্ত্ৰী অথবা মন্ত্ৰী এতিয়াও মৌন কেৱল প্ৰধানমন্ত্ৰীৰ হস্পিটেল ভৱনৰ বাবেহে তৎপৰ হৈছিল নেকি গুজৰাট চৰকাৰ দলং দুৰ্ঘটনাৰ 48 ঘণ্টাৰ পাছতো বিশেষ পদক্ষেপ গ্ৰহণ নকৰা গুজৰাট চৰকাৰে মোদীৰ আগমনক লৈ ৰং টাইলছেৰে সজোৱা ব্যস্ত হৈ পৰিছিল গুজৰাটৰ মুৰব্বী হস্পিটেল সেই প্ৰতিবেদন ইতিমধ্যে ধাৰাবাহিকভাৱে সম্প্ৰচাৰ কৰা হৈছিল কিদৰে প্ৰধানমন্ত্ৰীৰ আগমনৰ প্ৰাক্ষণত দলং ভগা কাৰ্যত গুৰুত্ব দিয়াতকৈ গুৰুত্ব দিয়া হৈছিল টাইলছ আৰু হস্পিটেলত ৰং লগোৱা এইদৰেই দলং ভাগিছিল আৰু দলং ভাগি প্ৰায় শতাধিক লোকৰ মৃত্যু হৈছিল যি ঘটনাই সমগ্ৰ দেশ জোকাৰি গৈছিল 141 জনকৈ লোকৰ মৃতদেহ উদ্ধাৰ কৰা হৈছিল 70 জনৰো অধিক লোক চিকিৎসালয়ত চিকিৎসাধীন হৈ আছিল আৰু তাৰ পাছতো দলং নিৰ্মাণ কৰা কোম্পানীৰ বিৰুদ্ধে কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ উঠিছে এফআইআৰত সেই কোম্পানীৰ নাম নথকাৰো অভিযোগ কেৱল সেয়াই নহয় আন এটা বিশেষ দৃশ্য আমি দেখুৱাব বিচাৰিছোঁ য'ত প্ৰধানমন্ত্ৰীৰ আগমনৰ বাবে অৰেভা গ্ৰুপ নামৰ এই কোম্পানীটোৰ বেনাৰ ঢাকি পেলোৱা হৈছিল এই দৃশ্যটো আপুনি ভালদৰে চাওক এয়া অৰেভা গ্ৰুপ নামৰ যিটো কোম্পানীয়ে এই দলংখন নিৰ্মাণ কৰিছিল এই কোম্পানীৰ যি বেনাৰ সেই বেনাৰখন এইদৰে ঢাকি পেলোৱা হৈছিল কিন্তু তালৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী তালৈ গৈছিল আৰু প্ৰধানমন্ত্ৰী ভৱনৰ প্ৰাক্ষণে যাতে অৰেভা গ্ৰুপৰ নামটো দেখা নাপায় সংবাদ মাধ্যমত যাতে দেখা নাপায় প্ৰধানমন্ত্ৰীয়ে যাতে দেখা নাপায় তাৰ বাবে এইদৰেই বেনাৰখনৰ ওপৰত কাপোৰেৰে ঢাকি পেলোৱা হৈছে বেনাৰখন কাপোৰে ঢাকি পেলোৱা হৈছে আৰু এই দৃশ্য এতিয়া ভাইৰেল হৈ পৰিছে আৰু তাৰপিছতে চৰকাৰৰ বিৰুদ্ধে প্ৰশ্ন উত্থাপন হৈছে যে কোম্পানীক ৰক্ষণাবেক্ষণ দিছে নেকি গুজৰাটৰ বিজেপি চৰকাৰ বিজেপি চৰকাৰে এই কোম্পানীটোৰ লগত বিজেপি চৰকাৰে কোম্পানীৰ প্ৰীতি দেখুৱাইছে নেকি সেই প্ৰশ্নৰ অৱতাৰ অনা হৈছে কিহৰ বাবে অৰেভা গ্ৰুপৰ নাম এফআইআৰত নাই বা এফআইআৰ ব্যৱস্থা কৰা নাই তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে আৰু এই খবৰে এতিয়া সমগ্ৰ দেশজুৰি ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে